সীমা সমস্যাটো খুব পুৰণি হয় এটা সমস্যা। সেই সমস্যাটো সমাধান কৰিবৰ কাৰণে ভাৰতীয় জনতা পাৰ্টিক অসমৰ ৰাইজে ভোট দিছিলে, কিন্তু সেই সমস্যাটো তেওঁলোকে আজিলৈকে সমস্যা সমস্যা হৈ থাকিলে। সেইটো কিন্তু আমি ধিক্কাৰ দিছোঁ সদৌ অসম চুতীয়া ছাত্ৰ সন্থাৰ পৰা। অতি শীঘ্ৰে সীমামূৰীয়া ৰাইজক নিৰাপত্তা দিব লাগে। আজি বৰহোলাত যি এটা অমান্য ঘটনা হৈছে, এই ঘটনাটো পুৰা সম্পূৰ্ণভাৱে তদন্ত কৰিবলৈ আমি চুতীয়া ছাত্ৰ সন্থাই মুখ্যমন্ত্ৰীক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ। তেওঁ আছিলে গৃহ বিভাগত আছে, আজি গৃহ বিভাগত থকা অৱস্থাত নগা দুৰ্বৃত্তই আহি অসমীয়া সমাজৰ ৰাইজক ঘৰ দুৱাৰ ভাঙি খেস্তান কৰিছে। সেই সমস্যাবোৰ কোনে সমাধান কৰিব? তেওঁলোকে জাতিৰ মাটিৰ ভেটিৰ কথা কৈ পেলাই অসমত গাদী দখল কৰিছিলে, কিন্তু আজি এই ধোঁৱাচাঙত উঠিলে। এই জাতিৰ মাটিৰ কথাটো ধোঁৱাচাঙত উঠিলে। আমি সদৌ অসম চুতীয়া ছাত্ৰ সন্থাই তেওঁলোকক আমি অনুৰোধ জনাইছোঁ যাতে অতি সোনকালে অসমৰ সীমা সমস্যাকো সমাধান কৰিব লাগে। নহয়তো অসমৰ যদি সীমা সমস্যা সমাধান নকৰে, তেতিয়া আমি ভাবিম তেওঁলোকে এখন চৰকাৰখন ব্যৰ্থ, সম্পূৰ্ণ এটা জিৰ' চৰকাৰ। সীমা সমস্যাটো খুব পুৰণি হয় এটা সমস্যা। সেই সমস্যাটো সমাধান কৰিবৰ কাৰণে ভাৰতীয় জনতা পাৰ্টিক অসমৰ ৰাইজে ভোট দিছিলে, কিন্তু সেই সমস্যাটো তেওঁলোকে আজিলৈকে সমস্যা সমস্যা হৈ থাকিলে। সেইটো কিন্তু আমি ধিক্কাৰ দিছোঁ সদৌ অসম চুতীয়া ছাত্ৰ সন্থাৰ পৰা। অতি শীঘ্ৰে সীমামূৰীয়া ৰাইজক নিৰাপত্তা দিব লাগে। আজি বৰহোলাত যি এটা অমান্য ঘটনা হৈছে, এই ঘটনাটো পুৰা সম্পূৰ্ণভাৱে তদন্ত কৰিবলৈ আমি চুতীয়া ছাত্ৰ সন্থাই মুখ্যমন্ত্ৰীক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ। তেওঁ আছিলে গৃহ বিভাগত আছে, আজি গৃহ বিভাগত থকা অৱস্থাত নগা দুৰ্বৃত্তই আহি অসমীয়া সমাজৰ ৰাইজক ঘৰ দুৱাৰ ভাঙি খেস্তান কৰিছে। সেই সমস্যাবোৰ কোনে সমাধান কৰিব? তেওঁলোকে জাতিৰ মাটিৰ ভেটিৰ কথা কৈ পেলাই অসমত গাদী দখল কৰিছিলে, কিন্তু আজি এই ধোঁৱাচাঙত উঠিলে। এই জাতিৰ মাটিৰ কথাটো ধোঁৱাচাঙত উঠিলে। আমি সদৌ অসম চুতীয়া ছাত্ৰ সন্থাই তেওঁলোকক আমি অনুৰোধ জনাইছোঁ যাতে অতি সোনকালে অসমৰ সীমা সমস্যাকো সমাধান কৰিব লাগে। নহয়তো অসমৰ যদি সীমা সমস্যা সমাধান নকৰে, তেতিয়া আমি ভাবিম তেওঁলোকে এখন চৰকাৰখন ব্যৰ্থ, সম্পূৰ্ণ এটা জিৰ' চৰকাৰ। সীমা সমস্যাটো খুব পুৰণি হয় এটা সমস্যা। সেই সমস্যাটো সমাধান কৰিবৰ কাৰণে ভাৰতীয় জনতা পাৰ্টিক অসমৰ ৰাইজে ভোট দিছিলে, কিন্তু সেই সমস্যাটো তেওঁলোকে আজিলৈকে সমস্যা সমস্যা হৈ থাকিলে। সেইটো কিন্তু আমি ধিক্কাৰ দিছোঁ সদৌ অসম চুতীয়া ছাত্ৰ সন্থাৰ পৰা। অতি শীঘ্ৰে সীমামূৰীয়া ৰাইজক নিৰাপত্তা দিব লাগে। আজি বৰহোলাত যি এটা অমান্য ঘটনা হৈছে, এই ঘটনাটো পুৰা সম্পূৰ্ণভাৱে তদন্ত কৰিবলৈ আমি চুতীয়া ছাত্ৰ সন্থাই মুখ্যমন্ত্ৰীক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ। তেওঁ আছিলে গৃহ বিভাগত আছে, আজি গৃহ বিভাগত থকা অৱস্থাত নগা দুৰ্বৃত্তই আহি অসমীয়া সমাজৰ ৰাইজক ঘৰ দুৱাৰ ভাঙি খেস্তান কৰিছে। সেই সমস্যাবোৰ কোনে সমাধান কৰিব? তেওঁলোকে জাতিৰ মাটিৰ ভেটিৰ কথা কৈ পেলাই অসমত গাদী দখল কৰিছিলে, কিন্তু আজি এই ধোঁৱাচাঙত উঠিলে। এই জাতিৰ মাটিৰ কথাটো ধোঁৱাচাঙত উঠিলে। আমি সদৌ অসম চুতীয়া ছাত্ৰ সন্থাই তেওঁলোকক আমি অনুৰোধ জনাইছোঁ যাতে অতি সোনকালে অসমৰ সীমা সমস্যাকো সমাধান কৰিব লাগে। নহয়তো অসমৰ যদি সীমা সমস্যা সমাধান নকৰে, তেতিয়া আমি ভাবিম তেওঁলোকে এখন চৰকাৰখন ব্যৰ্থ, সম্পূৰ্ণ এটা জিৰ' চৰকাৰ।